গম পাইছিল যে ওয়াহিদিন আহমেদ তেখেতৰ ওপৰত এটা মানে নিউজ পাইছিলো যে তেওঁ কিবা আপোনাৰ জালুকবাৰী এৰিয়াত মানে গুণ্ডাৰা চলাচল শুনিছিলো, কিন্তু আমি তেখেতক জানো আগৰ পৰাই আৰু এইটো এটা আপোনাৰ চৰকাৰী হয়, ইয়াত তেওঁ প্ৰতি বছৰে কোটি টকা তাৰমানে গুৱাহাটী মিউনিচিপাল জি এম চিৰ পৰা আণ্ডাৰত তেওঁ এইটো কণ্ডাক্ট কৰে। আৰু আমি দেখিছোঁ কিছুদিন আগৰ পৰা যে জালুকবাৰীত এইটো যিটো ইউটাৰ্ণ আছে, ইউটাৰ্ণত মানে এটা আপোনাৰ অবৈধ পাৰ্কিং হৈছে। আৰু জালুকবাৰী এৰিয়াটো আপুনি চাওক পুৰা নামনি অসমৰ এইটো ধৰণৰ দুৱাৰমুখ টাইপ হৈ যায়, তাত এটা আপুনি যদি পাৰ্কিং চলাই মানে পাৰ্কিং বহাই সেইটোতো আপোনাৰ যানজঁটৰ সৃষ্টি কৰা হয়, কিন্তু তাত এটা অবৈধভাৱে পাৰ্কিং চলাইছে, পাৰ্কিং খুলিছে, যাৰ ফলত প্ৰায়খিনি নামনি অসমৰ পৰা অহা যিখিনি বাছ হয় তাত মানে তেওঁলোকে অবৈধভাৱে পাৰ্কিং কৰা বুলি শুনিছোঁ। আৰু যিহেতু এইটো এটা সুন্দৰ পাৰ্কিং হয়, মানে এতিয়া কি হৈছে যেতিয়া তাত পাৰ্কিংটো খুলিলে আপোনালোকৰ জালুকবাৰীত, চ' মানে বেছিভাগখিনি বাছ ইয়াত নাহে, তাত তেওঁলোকে অবৈধভাৱে ৰাখি থয়, কৈছে গুণ্ডাৰা চলাইছে বুলি, কিন্তু যিটো সেইটো আপোনাৰ জি এম চি ফালৰ পৰা এইটো আপোনাৰ এলাউ কৰা নাই, সেইটো মানে আপোনাৰ জি এম চি ফালৰ পৰা পাৰ্মিট নাই, তো এইটোতো আপুনি অবৈধ হ'ব। তেওঁ মানে এইটো যিটো পাৰ্কিং প্লট আছে নহয়, এই পাৰ্কিং প্লটটো মানে তেখেতে টেণ্ডাৰ লৈছিলে, জনা মতে এইটো অসম চৰকাৰৰ পৰা, মানে জি এম চি অসম চৰকাৰৰ পৰা জনা মতে এইটো কৰলৰ কণ্ডাক্ট হয়, যিটো মানে আপোনাৰ গুৱাহাটীখনৰ সকলো নামনি অসমৰ বাছ ইয়াতে পাৰ্কিং হয়। তো আমি দেখিছিলোঁ আগতে ইয়াত বহুত বাছ পাৰ্কিং হৈছিলে, আপোনাৰ দৈনিক 300-400 বাছ তেনেকুৱা গাড়ী পাৰ্কিং হয়, কিন্তু যিহেতু এতিয়া মানে আপোনাৰ জালুকবাৰী ইউটাৰ্ণত মানে গাড়ীখিনি প্ৰায় ৰখাই থয়, তো তাৰ ফলত কি হয় মানে এইটো যিটো এটা চৰকাৰী আপোনাৰ প্লেটফৰ্ম হয় গাড়ী ৰখোৱা, ইয়াত মানে আপোনাৰ গাড়ীবিলাক কমি গৈছে, আৰু যিটো আপোনাৰ জালুকবাৰীত গাড়ী ৰখায় সেইটো ফালৰ পৰা আপুনি চাবলৈ গ'লে দুটা ক্ষেত্ৰত আপোনাৰ মাইনাচ পইণ্ট আহে, এটা কথা সেইটো আপোনাৰ অবৈধ, দ্বিতীয়তে এইখিনি ইমান যানজঁট হয় তাত যদি আপুনি গাড়ী পাৰ্কিং কৰায় যানজঁটটো বাঢ়ি যাব, সেইটো কাৰণে এইখিনি আপোনাৰ পাৰ্কিং কৰা নাই ভাল প্লেচ আছিলে, সেইটো মই কওঁ। অভিনয় কৰাৰ হেঁপাহ আপুনি পঢ়ি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।